গুড ইভিনিং, আমাৰ সন্ধিয়া লাইভলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত, আৰু এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা আৰু খুব সুন্দৰকৈ চেল্ফ বৰ্ডাৰ কৰা হৈছে। ইয়াৰ দাম হ'ব 8200 ৰুপিজ, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 8200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে খুব ধুনীয়া কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডি টুৱে থাকিব, 1650 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা, আচলটো হ'ব পিংক কালাৰ আৰু মাজৰখিনি হ'ব আপোনাৰ লাইট গ্ৰীণ কালাৰ হ'ব। ইয়াৰ দাম হ'ব 7000 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব। শকুন্তলা বা গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইভলৈ। এইখনো হৈছে পিয়ৰ টছৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 3600 টকা, লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব। আমাৰ যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933। এযোৰ হৈছে খুব ধুনীয়া কালাৰৰ কটন পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7000 টকা, লগতে ৰেডি টুৱে থাকিব, 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ যোৰা আৰু খুব সুন্দৰকৈ সৰু সৰুকৈ গছ বুটা কৰা হৈছে, ইয়াৰ দাম হ'ব 7000 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। ময়ূৰী বা গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইভলৈ। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা আৰু খুব অকণমানিকৈ গছ বিন্দি বুটা কৰা হৈছে, ইয়াৰ দাম হ'ব 6900 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। কল্যাণী বা গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইভলৈ। গুড ইভিনিং, আহি গ'লি ধুনীয়া কাপোৰ চাবলৈ। গুড ইভিনিং পূৰৱী বা, এযোৰ হৈছে কটন চিল্কৰ চেল্ফ বৰ্ডাৰ যোৰা, ইয়াৰ দাম হ'ব 2200 টকা, লগতে ৰেডি টুৱে থাকিব। এইখনো হৈছে পিয়ৰ কটনৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1250 টকা, লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব। আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7300 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে তেনেহ'লে স্ক্ৰীনশ্বটলৈ হোৱাটছএপ নাম্বাৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002708933। এইখনো হৈছে পদ্মিনী কটনৰ গেৰ' ডিজাইনৰ ছিংগুল চাদৰ, ইয়াৰ দাম হ'ব 1750 টকা, লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব। ধুনীয়া কাপোৰ চাই আছোঁ পাপৰিবা, থেংক ইউ। আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব, 1650 টকা ল'ব পাৰিব। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 6900 টকা, লগতে ৰেডি টুৱে থাকিব, 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। গুড ইভিনিং পাপৰি, গুড ইভিনিং ৰেখা বা। এযোৰ হৈছে কটন চিল্কৰ যোৰা, হে অ' হাৰিনি, এইখন হৈছে কটন চিল্কৰ শাৰী, ইয়াৰ দাম হ'ব 2100 টকা, 2100 টকাত ল'ব পাৰিব। আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7000 টকা, লগতে ৰেডি টুৱে থাকিব, 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 7000 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব, 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। গুড ইভিনিং পাপৰি, গুড ইভিনিং ৰশ্মিতা বা আমাৰ সন্ধিয়া লাইভলৈ। আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ নহয় তেনেহ'লে ভিডিঅ' কল কৰিও চাব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডি টুৱে থাকিব, 1650 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব।
এজুর হইছে কটন সিল্কর জুরা ইয়ার দাম হব 1650 টাকা লগতে এডিটওয়ে থাকিব 1650 টাকা লব পারিব আর আমার লাইভ পাপড়ি তুমিও এটা নিখুঁত কব পড়া হয়েছে থ্যাংক ইউ রূপালী বা আর এজুর হয়েছে কটন সিল্কর জোড়া ইয়ার দাম হব 1250 টাকা লগতে রেডিটুয়ে থাকিব 1250 টাকা লব পারিব পাটর মেখেলা আর কেঁচা পাটর চাদর দেখাব থাকিলে নিশ্চয় দেখা মন চাবা আর এজুর হয়েছে খুব ধুনিয়া পিওর টসর জোড়া ইয়ার দাম হব 9200 রুপিস লগতে রেডিটুয়ে থাকিব 9200 টাকাত খুব সুন্দর করে লব পারিব আর ব্লাউজটা খুব ধুনিয়া হয় এজুর হয়েছে সেমিনুনি সেল বর্ডার জোড়া ইয়ার দাম হব 3500 টাকা লগতে রেডিটুয়ে থাকিব আর আমার লাইভত যে কাপড় দেখি আছে সেই সেম কাপড় আমার ডিব্রুগড় দোকানতো পাব আমার ডিব্রুগড় এড্রেসটো হয়েছে মিলনগর অসমী সংঘর জাস্ট অপোজিট এজুর হয়েছে কটন উনি পুরা ডার্ক চকলেট কালার হয় ইয়ার দাম হব 2400 টাকা লগতে রেডিটুয়ে থাকিব এজুর হয়েছে নুনি কটনের জোড়া ইয়ার দাম হব 2400 টাকা লগতে রেডিটুয়ে থাকিব 2400 টাকাত খুব সুন্দর করে লব পারিব আর এজুর হয়েছে খুব ধুনিয়া নুনি কটনের জোড়া ইয়ার দাম হব 2400 টাকা লগতে রেডিটুয়ে থাকিব 2400 টাকাত খুব সুন্দর করে লব পারিব আমাক যোগাযোগ করিব পৰা নাম্বার হয়েছে 700-270-8933 এজুর হয়েছে কটন কেঁচা পাটর জোড়া ইয়ার দাম হব 3600 টাকা লগতে রেডিটুয়ে থাকিব 3600 টাকাত খুব সুন্দর করে লব পারিব শুভ সন্ধিয়া আটাইলৈ জনালো শুভ সন্ধিয়া জ্যোৎস্নাবা আর এখন হয়েছে গালে ইয়ার দাম হব কি আসলে ইয়ার দাম হব 1800 টাকা অরেঞ্জ পাড়ি পিওর নুনি চাদর এখন দেখাবানি অরেঞ্জ পাড়ি চাব লাগিব বা আর এজুর হয়েছে কটনের টস বোয়া ইয়ার দাম হব 3800 টাকা লগতে রেডিটুয়ে থাকিব আর এই কাপড়জোর পিঁধি খুব কমফর্ট পাব 3800 টাকা লব পারিব কাপড়বোর বহুত ধুনিয়া থ্যাংক ইউ পম্পি বা জানশ্রী বা গুড ইভিনিং জানাইছো আমার সন্ধ্যা লাইভলৈ এজুর হয়েছে খুব ধুনিয়া নুনি কটনের জোড়া ইয়ার দাম হব 2400 টাকা লগতে রেডিটুয়ে থাকিব এখনো হয়েছে গালে ইয়ার দাম হব 1650 টাকা 1650 টাকা লব পারিব এজুর হয়েছে খুব ধুনিয়া পিওর ডাইটসর জোড়া ইয়ার দাম হব 7000 টাকা লগতে রেডিটুয়ে থাকিব 7000 টাকাত খুব সুন্দর করে লব পারিব আর আমার লাইফটো যদি ভাল পাইছে প্লিজ শেয়ার করবলেও নাপাহরিব আমি লাইফ আহি আছো কাংকান ধেমাজিৰ পৰা এজুর হয়েছে পিওর এরি জোড়া ইয়ার দাম হব 8100 রুপিস লগতে রেডিটুয়ে থাকিব 8100 টাকাত খুব সুন্দর করে লব পারিব আর এই কাপড়জোর মেশিন ওয়াশ করলেও একো অসুবিধা নাই নিশ্চিন্ত মনে লব পারিব শকুন্তলা বা শেয়ার করার বাবে ধন্যবাদ জানাইছো আর এজুর হয়েছে পিওর নুনি জোড়া ইয়ার দাম হব 4300 রুপিস লগতে রেডিটুয়ে থাকিব 4300 টাকা লব পারিব এখনো হয়েছে গালে ইয়ার দাম হব 1650 টাকা এনেকে দেখাব লাগিছিল উল্টা উল্টা লাগিছে ফুলখিনি হেই হয়ে আছে যে হব আর এজুর হয়েছে পিওর টসর জোড়া ইয়ার দাম হব 8500 রুপিস লগতে রেডিটুয়ে থাকিব 8500 টাকাত খুব সুন্দর করে লব পারিব আর আমার লাইভত যদি কিবা কাপড় পছন্দ হয়েছে তেনেহলে 700-270-8933 নাম্বারত কন্টেক্ট করবলে নাপাহরিব এজুর হয়েছে খুব ধুনিয়া পিওর নুনি জোড়া মাল্টি কালার ফুল করা হয়েছে ইয়ার দাম হব 4500 টাকা লগতে রেডিটুয়ে থাকিব এজুর হয়েছে খুব ধুনিয়া পিওর টসর জোড়া ইয়ার দাম হব 8500 রুপিস লগতে রেডিটুয়ে থাকিব 8500 টাকাত খুব সুন্দর করে লব পারিব আর আমার লাইভত যদি কিবা কাপড় পছন্দ হওয়া নাই তেনেহলে ভিডিও কল করে চাব পারিব আমার ভিডিও কলের নাম্বার হয়েছে 600-192-9344 এজুর হয়েছে পিওর নুনি জোড়া ইয়ার দাম হব 4500 টাকা লগতে রেডিটুয়ে থাকিব কৰিছোঁ দিয়া শ্বেয়াৰ পাপৰি থেংক ইউ ৰূপালী বা আৰু শ্বেয়াৰ কম্পিটিশ্যন
আৰু এজোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা মাজৰটো কিন্তু ব্ৰকেট হ'ব ইয়াৰ দাম হ'ব 6900 টকা 6900 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব আৰু এজোৰ হৈছে পিয়ৰ নুনি জোৰা ইয়াৰ দাম হ'ব 4300 ৰুপিস লগতে ৰেডিটোৱে থাকিব 4300 টকাত ল'ব পাৰিব এখন হৈছে গালে ইয়াৰ দাম হ'ব 3200 টকা 3200 টকাত ল'ব পাৰিব এজো হৈছে খুব ধুনিয়া পিয়ৰ টছৰ জোৰা কাপোৰযোৰ মুগা কালাৰ আৰু ফুলটো মুগা কালাৰ দি কৰা হৈছে সেইকাৰণে ফুলটো উজ্জ্বলি উঠা নাই কিন্তু কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুব মৰম লাগে ইয়াৰ দাম হ'ব 8500 ৰুপিজ লগতে ৰেডিটোৱে থাকিব এজো হৈছে পিয়ৰ নুনি জোৰা ইয়াৰ দাম হ'ব 4300 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 4300 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ জয়মতী ডিজাইনৰ যোৰা আৰু কাপোৰযোৰ দহিটো কৰি থোৱাই আছে অকল চিলাবলৈহে বাকী আছে ইয়াৰ দাম হ'ব 14000 টকা 14000 টকাত খুব সুন্দৰকৈ এযোৰ কাপোৰ ল'ব পাৰিব আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে থাকিব 7000 টকা ল'ব পাৰিব কেঁচাপাত কটন দেখাব থাকিলে নিশ্চয় দেখুৱাম বা আৰু আজি দেখাব নোৱাৰিলেও কালিলৈ ৰাতিপুৱা দেখুৱাম এখনো হৈছে গালে ইয়াৰ দাম হ'ব 3200 টকা 3200 টকাত ল'ব পাৰিব এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ হোৱাইট টছৰ যোৰা আৰু খুব ঘন ঘনকৈ সৰু সৰুকৈ গছ বুটাবোৰ কৰা হৈছে ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে থাকিব 7000 টকা ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা আৰু বুটাবোৰ খুব সৰু সৰুকৈ কৰা হৈছে খুব মৰম লগা হয় বুটাবোৰ জুম কৰি দেখাই দিছোঁ ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে থাকিব 7000 টকা ল'ব পাৰিব এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 8200 ৰুপিজ লগতে ৰেডিটোৱে থাকিব আৰু দহিটো খুব সুন্দৰকৈ কৰি থোৱাই আছে 8200 ৰুপিজত ল'ব পাৰিব আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে তেনেহ'লে 6700270289333 নাম্বাৰটো শ্বেয়াৰ কৰিব পাৰিব এইখন হৈছে গালে ইয়াৰ দাম হ'ব 1650 টকা মৌচুমী বা গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইভলৈ আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 14000 টকা লগতে ৰেডিটোৱে থাকিব 14000 টকা ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা আৰু খুব সুন্দৰকৈ দহিবোৰ কৰি থোৱা আছে ইয়াৰ দাম হ'ব 14000 টকা বা পাঁচ ছাত ডেলিভাৰী হ'বনে হয় হ'ব আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 8500 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 8500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু আমাৰ লাইভত যিবোৰ কাপোৰ দেখি আছে সেই ছেম কাপোৰ আমাৰ ডিব্ৰুগড় দোকানতো পাব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে মিলন নগৰ অসমী সংঘৰ জাষ্ট অপজিট ঐ এযোৰ দামটো কিমান ঐ জোনালী এযোৰ দামটো কিমান আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডিটোৱে থাকিব বৰ ধুনীয়া কাপোৰবোৰ থেংক ইউ আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে থাকিব 7000 টকাত ল'ব পাৰিব পাঠশালাত ডেলিভাৰী হ'ব বা আৰু এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা এনেকৈ ছেল্ফ অৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 6900 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে থাকিব ধুনীয়া কাপোৰবোৰ চাই আছোঁ থেংক ইউ
Rajasiba, good evening, Zanaisu, Amar Hondia Lifoloi. A Jew who is a Coptunia, Pure Tosor Jura, Yar Dam Hobo, 8,500 rupees, Logotte ready to eat Hakibo. Ekunu who is a gale, Yar Dam Hobo, Hulla Hop on Sastoka. A Jew who is a Coptunia, Pure Tosor Jura, Fuldo, Silvara, White Pulidi, Korahose, Yar Dam Hobo, 14,000. So does that occur, Lobo Paribo? আৰু এজো হৈছে পিয়ৰ টছৰ জুৰা ইয়াৰ দাম হ'ব 7800 ৰুপিস লগতে ৰেডি টু ৱে থাকিব 8800 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব আৰু ৰেডি টু ৱে হৈ আছে আমাক যোগাযোগ কৰিব পৰা নম্বৰ হৈছে 7002708933 এজো হৈছে পিয়ৰ টছৰ জুৰা ইয়াৰ দাম হ'ব 10200 ৰুপিস লগতে ৰেডি টু ৱে থাকিব 10200 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব Missing Zura de Quabasun Missing Zura Kikala Saboba Ru Ekonu Huse Gale, Yar Dam Hobo Hulo Hop on Sastoka Santiba, good evening Zanaisu, Amar Hondia Lifolo Ezu Huse Pure Nuni Zura, Yar Dam Hobo 4500 rupees, Logotte ready to eat Hakibo Ritaba, good evening Zanaisu, Amar Hondia Lifolo Ezu Huse Kuptunia Pure Tosor Zura, Yar Dam Hobo 9200 rupees, Logotte ready to eat Hakibo Nilimaba, good evening, Zanaisu. Gohati Shodi Hobone, Hoi Hobo. Aru Ezu Hose, Pure Tosor Zura, Yar Dam Hobo, So Hezar no Hotoka, Logotte, ready to eat Hakibo. So Hezar no Hotoka, Kofundor Gori Lobo Paribo. Ezu Hose, Pure Nuni Zura, Yar Dam Hobo, 4500 rupees, Logotte, ready to eat Hakibo. Sari Hazar, Pascotoka, Kofundor Gori Lobo Paribo. আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পছন্দ নহয় তেনেহলে ভিডিও কল কৰি চাব পাৰিব আমাৰ ভিডিও কলৰ নাম্বাৰ হৈছে 600192934 আৰু আমাৰ ভিডিও কলৰ সময় হৈছে মৰ্নিং 9টা পৰা সন্ধিয়া 5:30টা লৈকে এজু হৈছে পিয়ৰ টছৰ 7000 টকা ল'ব পাৰিব এজু হৈছে খুব ধুনিয়া হোৱাইট টছৰ জোৰা সেলফ বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 8200 ৰুপিস লগতে ৰেডি টু থাকিব কে গাসিং সিঙ্গুল সাদৰ ৰেডৰ হ'ব নেকি সাবো লাগিব বা আৰু এজু হৈছে সেমিনুনি গেৰো ডিজাইনৰ জুৰা ইয়াৰ দাম হ'ব 4500 ৰুপিস 4500 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পাইছে প্লিজ শেয়ার কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি সাকেট হংস সন্মুখ ৰাজ হোটেলৰ কাষত এজু হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4500 ৰুপিস এজু হৈছে খুব ধুনিয়া সেমি নুনি জুৰা ইয়াৰ দাম হ'ব 4500 ৰুপিস লগতে ৰেডি টু থাকিব এজু হৈছে পিয়ৰ নুনি সেলফ বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 4800 ৰুপিস লগতে ৰেডি টু থাকিব 4800 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব এজু হৈছে সেমি নুনি জুৰা গেৰো ডিজাইনৰ হয় ইয়াৰ দাম হ'ব 4500 ৰুপিস লগতে ৰেডি টু থাকিব যদি আছে দেখাব নেকি গাছেং সাদৰ আনিব দে না গাছেং ৰিবি গাছেং নেকি এখনো হৈছে গালে ইয়াৰ দাম হ'ব ইয়াৰ দাম হ'ব 2100 টকাত ল'ব পাৰিব আৰু এজু হৈছে নেভি ব্লু কালাৰৰ পটমিন কটনৰ জোৰা খুব সুন্দৰকৈ বাটাৰফ্লাই কৰা হৈছে ইয়াৰ দাম হ'ব 6500 ৰুপিস 6500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব চাপে খাতে কেছ অন ডেলিভাৰী হ'বনে কেছ অন ডেলিভাৰী নহ'ব বা হোম ডেলিভাৰী হ'ব আৰু এজু হৈছে পিয়ৰ সৰি নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু থাকিব আৰু এজু হৈছে পিয়ৰ নুনি জোৰা ইয়াৰ দাম হ'ব 4300 ৰুপিস লগতে ৰেডি টু থাকিব টছৰ ছিংগল মেখেলা হ'ব নেকি হয় হ'ব বা আপুনি বেয়া নাপায় যদি প্লিজ ভিডিঅ' কল কৰি চাব পাৰিব আৰু এখন হৈছে চাদৰখন নুনি কটন মেখেলা আৰু ব্লাউজ হ'ব পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 5200 টকা লগতে ৰেডি টু থাকিব এখনো হৈছে গালে ইয়াৰ দাম হ'ব 1650 টকা
এজু হৈছে খুব ধুনিয়া নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে এডিটৰি থাকিব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পছন্দ হৈছে তেন ও মা ইমান দিবলৈকে মেলি দিছে নহলে ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600192934 এজু হৈছে খুব ধুনিয়া পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা কটন কেঁচাপাত দেখাবাচোন কটন কেঁচাপাতৰ কালেকশ্যন বেছি নাই বা আৰু এযোৰ হৈছে চিয়াম জোৰা অৰেঞ্জ কালাৰত আৰু মাল্টি কালাৰ দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু ৱেৰ থাকিব এখন হৈছে গাছেং চাদৰ ইয়াৰ দাম হ'ব 1650 টকা লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব এযোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টু ৱেৰ থাকিব 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এখনো হৈছে ৰিবি চাদৰ ইয়াৰ দাম হ'ব 1650 টকা লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব এযোৰ হৈছে পিয়ৰ ডাইটছৰ মাজৰটো গল্ডেন ডছৰ চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 8200 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 8200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এখনো হৈছে ৰিবি গাছেং চাদৰ ইয়াৰ দাম হ'ব 1650 টকা এযোৰ হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ থাকিব টছৰ উকা মেখেলা পিচ কিমান হ'ব টছৰ উকা মেখেলা 2200 টকাত ল'ব পাৰিব বা আৰু এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ জোৰা এনেকৈ চেল বৰ্ডাৰ কৰা হৈছে মাজৰটো ব্ৰকেট হ'ব ইয়াৰ দাম হ'ব 6900 ৰুপিজ 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব যোৰহাটত কেছ অন ডেলিভাৰী হ'ব নেকি যোৰহাটত কেছ অন ডেলিভাৰী নহ'ব বা আপুনি অনলাইন পে'মেণ্ট কৰিব লাগিব অনলি গুৱাহাটীতে কেছ অন ডেলিভাৰী হ'ব এযোৰ হৈছে খুব ধুনীয়া নুনি কটনৰ চিলভাৰ আৰু ডাৰ্ক এইটো ব্লেক নে কফি জানো 2400 টকাত ল'ব পাৰিব এযোৰ ৰেচমি পাটনি হে ঐ ৰেচমি পাটনি এযোৰ হৈছে ৰেচমি পাটৰ জোৰা ইয়াৰ দাম হ'ব 9500 ৰুপিজ 9500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব পাটৰ ছিংগল মেখেলা পিচটো হ'ব হয় আছে আৰু এইখনো হৈছে গালে ইয়াৰ দাম হ'ব 1650 টকা এযোৰ হৈছে চাদৰখন পিয়ৰ নুনি চেল বৰ্ডাৰ কৰা হৈছে ডিমাচা ডিজাইনৰ আৰু মেখেলা আৰু ব্লাউজ হ'ব পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 5800 টকা 5800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ নুনি যোৰা ইয়াৰ দাম হ'ব 4500 টকা লগতে ৰেডি টু ৱেৰ থাকিব মিলুলা বা গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইভলৈ আপোনাৰ পলমেই হ'ল আজি আৰু এযোৰ হৈছে কটনৰ টছ বোৱা ইয়াৰ দাম হ'ব 3800 টকা লগতে ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে পিয়ৰ ডাই নুনি যোৰা ইয়াৰ দাম হ'ব 4800 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব আৰু গুমধান ডিজাইনেদি খুব সুন্দৰকৈ ফুলটো কৰা হৈছে এযোৰ হৈছে পিয়ৰ এৰী যোৰা ইয়াৰ দাম হ'ব 8100 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 8100 টকাত ল'ব পাৰিব পিচটো ক'বচোন পাটৰ মেখেলাখন আপুনি 3000 টকাত নহ'লে 2800 টকাত ল'ব পাৰিব একো নাই দিয়ক এইখনো হৈছে গালে ইয়াৰ দাম হ'ব 3200 টকা 3200 টকাত ল'ব পাৰিব এযোৰ হৈছে ৰেচমি পাটৰ যোৰা আৰু খুব সুন্দৰকৈ চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 9500 টকা 9500 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ থাকিব গালেখন কিমান দামটো পাপৰি কোনখন গালে কথা কৈছে বা আপুনি হোৱাটছএপত যোগাযোগ কৰিবচোন আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা ইয়াৰ দাম হ'ব 3600 টকা লগতে ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 9200 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে খুব ধুনীয়া ৰেচমি পাটৰ যোৰা ইয়াৰ দাম হ'ব 10500 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 10500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে
তেনেহলে হোয়াটসঅ্যাপত যোগাযোগ কৰিব পাৰিব আমাৰ হোয়াটসঅ্যাপ নম্বৰ হৈছে 7002708933 বগাখন 1650 টকা ল'ব পাৰিব বা আৰু এজু হৈছে হোৱাইট ৱাছৰ জোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিস এজু হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিট হৈ থাকিব শেয়ার কৰিলোঁ থ্যাংক ইউ বা শেয়ার কৰাৰ বাবে আৰু এজু হৈছে সেমি নুনিৰ জোৰা ইয়াৰ দাম হ'ব 4700 ৰুপিস লগতে খুব সুন্দৰকৈ ৰেডিট হৈ আছে 4700 টকা ল'ব পাৰিব এজু হৈছে পিয়ৰ নুনি সেল বৰ্ডাৰ জোৰা ইয়াৰ দাম হ'ব 4800 ৰুপিস লগতে ৰেডিট হৈ থাকিব আৰু আমাৰ লাইভত যদি কিবা কাপোৰ পছন্দ হোৱা নাই ভিডিঅ' কল কৰি চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এজু হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিট হৈ থাকিব এজু হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 3500 টকা লগতে ৰেডিট হৈ থাকিব এজু হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিট হৈ থাকিব ৰেডিট হৈ আছে বাৰু 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এজুৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া ডাই কৰা জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডিট হৈ থাকিব বগা গালেখনৰ দৰে ৰঙা গালে হ'ব নেকি পাপৰি বা মই চাই দিম বাৰু আপুনি হোৱাটছআপ কৰিবচোন এযোৰ হৈছে নুনি কটনৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা এযোৰ হৈছে পিয়ৰ ডাই নুনি জোৰা ইয়াৰ দাম হ'ব 4500 ৰুপিস লগতে ৰেডিট হৈ থাকিব এযোৰ কিবা এটা ৰিজেক্ট নাছিলে জানো মানে কিবা এটা মিলা নাছিলে মেখেলা নাচালে এখন হৈছে কটন কেঁচা পাটৰ চাদৰ আৰু মেখেলা আৰু ব্লাউজ হ'ব পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 5700 টকা বাইদেউ কি খবৰ কুকুৰাজাৰৰ পৰা চাই আছোঁ ৰাজকুমাৰ কোচ আমাৰ ভালেই আপোনাৰ ভালনে আৰু এযোৰ হৈছে নুনি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2500 টকা লগতে খুব সুন্দৰকৈ ৰেডিট হৈ আছে 2500 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ নুনি চেল বৰ্ডাৰ যোৰা ইয়াৰ দাম হ'ব 4800 ৰুপিস লগতে ৰেডিট হৈ থাকিব 4800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু আমাৰ লাইভটো যদি ভাল পালে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি ছাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু আমাৰ যোগাযোগৰ নাম্বাৰ 7002708933 আমাৰ সন্ধিয়াৰ লাইভটো ইমানতে সামৰিছোঁ কালিলৈ পুনৰ লগ পাম সকলোৱে ভালে থাকক